নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক আমাৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক ভালে আছে আৰু আমিও বহুত ভালে আছোঁ আমাৰ নতুন এটা ভিডিঅ' লৈ মানে বহুত যুগৰ মূৰত এটা ভিডিঅ' লৈ আপোনালোকৰ মাজত আজি আমি উপস্থিত আপোনালোকক স্বাগতম জনাইছোঁ আৰু এইফালে আমাৰ ছাৰ ইচ ৰাম কালি কিনি আনিছে নতুন চশমা আজি নেহেৰুৱা আকৌ

কিন্তু মানে ৰাইজ স্কুলতে পঢ়া মথা বিলাক ইমান ভাল নহয় যে অলপ অলপ মনত আছে জয়মতী বুলি কলে যোনটো কনচেপ্ট

একদম আহিছো যেতিয়া মানে বহুত স্পেচিয়েল আমাৰ বাহাদৰ ইয়াত জয়মতী উৎসৱ পাতিছে জয়মতী গৰাকীনো কোন তাক চামগে ব'লক বহুত বহুত এক্সাইটেড হৈ আছো জয়মতী গৰাকীক চাবলৈ আৰু আপোনালোকৰ লগত চিনাকি কৰি দিম জয়মতী কাজিক আমিও বহুত ইমান দূৰৰ পৰা আহিছো মানে অ আৰু ৰাইজ এইফালে চবফালে মানুহ মানুহে আমাক পাগল বুলিয়ে ভাবিছে যে কি হ'ল কাগল দুটা ব'লক ৰাইজ একদম জেগাত গৈ দেখাই আছো আহি আহি একদম মেইন জেগা পাই গলোহি এয়া দেখিছে নহয় আৰু অলপ টাইমৰ পিছত আৰু মানে ভাল লাগিব মেইন কাৰ্য বস্তু আৰু ৰাইজ একদম এতিয়া আহি ভাত পানী খাই মেলি ওলাই মেলিও ললো একদম জয়মতী উৎসৱ চাম আৰু মেইনলি মানে আগতে জয়মতীৰ যোনটো মানে কাহিনী সেইটো আমি টিভিত চিনেমা আকাৰে চাইছিলোঁ আৰু এতিয়া মানে বেছি এক্সাইটেড সেইটো কাৰণে হৈছোঁ আজি একদম লাইভ চাম মানে কাহিনীটোনো কি আৰু তাতকৈও বেছি এক্সাইটেড জয়মতীখনত মানে মেইন কেৰেক্টাৰ দুটাত মানে আমাৰ নিজৰে মানুহ আৰু কোন চিনাকি কৰি দিওঁ এইফালে আমাৰ ভাগিন আমিও ভাত পানী খাই বোৱা এজৰি হৈছো চামগে লাখুতি চাখতি লৈ লৈছো এয়া লগত তুমি কি বাৰ লৈছাং দুই নং চাওদাং একম একমহ চাওদাং এয়া চবে আজি মতা হৈ গল মানে এই প্ৰগ্ৰেমটো যে পাতিছে মানে ইমান ধুনীয়া অনুষ্ঠানটো পাতিছে তাৰ মানে মূল মানুহজনী আমাৰ বায়ে হেনো অ আৰু চব ফালে বাই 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 বা এইবোৰ দোকান দিছে এতিয়া মানুহ আহিছে আৰু লাহে লাহে আৰু ইয়াত চান্সৰে ডান্স মাৰি পুৰা নিজৰ নিজৰ ৰূপবোৰ সলনি কৰি দিছে মেকআপৰ আজি ফুল পৰা মেকআপ মেকআপত সম্পূৰ্ণ লোক ক'লে নহয় যোৱা বুলি কোন আগতে কৈছিল নাই হেৰি বাৰু অলপ পাছত দেখা যাব কেনেকুৱা হয় তাত পুৰা মঞ্চ ফালি দিবি দেই অঁ অঁ সেইটোৱে ভালকৈ কৰিবি হাঁহিলো নাহিলো উ দাইল এটা কোৱা জল্দি এইটো চকু পানীৰ মূল্য তুমি কিয় জানো আদিত্য বাবু শহুৱৰ নামটোও লৈ দিছো কেনে প্ৰজেক্টটো দেখাইছো দেই চাই ল নাটকখন আৰম্ভণি হোৱাৰ আগতে কথা এটা কয় এই জয়মতী নাটকখনত সকলোবোৰ কেৰেক্টাৰতে মানে অভিনয় কৰিছে মহিলাসকলে দেখিলা ৰাইজ মহিলাৰ পাৱাৰ যে কিমান ইয়াতে প্ৰমাণ ইমান ডাঙৰ এটা অনুষ্ঠান পাতিছে আৰু বলক তেন্তে ৰাইজ নাটখন চাওঁগৈ আমি রজা ঘরের সকল সংবৃত বারো

ভালকে চলি যাওক আৰু ন রাজার মঙ্গলে জানো রাজ্য মঙ্গল নয় এজনক নাই দদাপানী দাদাপানী ইমান কাপুৰুষ নহয় যেন পাণৰ ভয়ত পলাই থাকিব স্নাতকখন চাইতো ইম'চনেলে হৈ আছিলোঁ তাৰ মাজতে অকণমান হাঁহি ল'ব লওক ইয়াত থকা ৰাইচ গোটেইকেইগৰাকী মহিলাই আকৌ আপোনালোকে আকৌ বুলি নাভাবিবিলাই আৰু ইয়াৰ বাইদেউ ভাল কৰিলে আকৌ দেই আমাৰ বাইদেউ আকৌ অকমান টাইমত ওলোৱাই নাইছিলো

আকৌ নানিছ না বহুত ভাল কাম কৰিছ দেই মোৰ নাগিনীজনী ময়ো লাগে আকৌ ওহা কিয় হোৱা নাই লাগিব আকৌ এইযোৰ মানুহৰ কাৰণে ময়ো কৰিব তই ভয়াৱৰ কথা ক'বলৈ কেনেকৈ কেলেমি পিনি আৰু যে ৰাইজ দেখিছে একেবাৰে প্ৰথমতে বাওঁ ছাইডে থকা গৰাকী হৈছে জীয়েক আৰু মাজত থকা গৰাকী হৈছে মাক কওকচোন মাক জীয়েক সকলোৱে মিলি কিমান ধুনীয়াকৈ নৃত্য প্ৰদৰ্শন কৰিছে কোনে কব বাৰু ইয়াত যে মাক জীয়েকে লগতে নাচি আছে বুলি ৰাইজ আমাৰ বাৰ মাজত যে ইমান সুন্দৰ এটা প্ৰতিভা লুকাই আছিল আজিহে গম পালোঁ ৰাইজ অকল যে ইয়াত থকা মহিলাসকলৰে মাজত ইমান সুন্দৰ এটা প্ৰতিভা আছে সেইবুলি নহয় আপোনালোকৰ মাজতো চাগে বহুত সুন্দৰ সুন্দৰ প্ৰতিভা লুকাইছে সেইকাৰণে নিজৰ প্ৰতিভাবোৰ বিকাশ কৰক প্ৰদৰ্শন কৰক কিন্তু দেখাব পৰাতো আমাৰ কাৰণে সম্ভৱ নহয় কাৰণ গোটেইখন ভিডিঅ' কৰি ৰখাটো মানে কম কথা নহ'ব মাজে মাজে এটা এটা ক্লিপ দেখালোঁ আৰু ভিডিঅ'টো ইমানখিনিলৈকে যেতিয়া চালেই ভিডিঅ'টো চাই কেনেকুৱা পালে ক'ব আৰু আমাৰ বা আকৌ কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ভিডিঅ'টো যদি চাই ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আজিলৈ বাই বাই